नमस्कार, वेलकम टू मधुमिता हेल्दी किचन। आज आहक पालक पनीर ओट्स बनवा तो शिको। बहुते हेल्दी, बहुते टेस्टी। केनेके बनाइछो साबो आहक, और बहुत कम समय, बहुत धुनिया रेसिपी। ओट्स मैं रोल ओट्स लैछो, एया पालक लैछो, पालक एखिनि मान लैछो, तारपिछत 50 ग्राम्स पनीर लैछो, अकमान आदा। एटा आहक एखिनि मैं 15-20 मिनट भिजाई थ दिम ओट्स खिनि पानीत। খিনি মিহিকে কাটি লৈছো পনিরখিনি, এয়া গ্রেড কৰি লম ইয়াত এনেকে। তাৰপিছত আদাখিনি মই গ্রেড কৰি লম, কৰি ললো। ইয়াত মই অকণমান জলকীয়া কেইটুকুমান দিছোঁ। আপোনালোকে ইয়াতে পিঁয়াজো দিব পাৰে, জলকীয়া দিয়াত নিদিয়াটো এইটো আপোনালোকৰ ইচ্ছা। এয়া মই অটখিনি ভিজাই থৈছিলোঁ যে, এয়া লাহিব। ইয়াত মই মিক্স কৰিম, যিমানখিনি লাগে ডাঠ হৈ থাকিব লাগিব, এইখিনিমান হৈ যাব। ইয়াত এতিয়া নিমখ দিম। নিমখ সদায় নিজৰ জোখমতে দিব, আৰু অলপমান জিৰা পাউডাৰ দিম, ইমানে। যিসকলে পালেঙৰ গোন্ধটো অলপ বেয়া পায়, তেনেকৈ কিটচিন কিং মচলাটো অলপমান দি দিব। আৰু এইটো একচুৱেলি বাচ্চাবিলাকৰ কাৰণেও বহুতেই হেল্ডি হয়। এতিয়া স্কুল খুলিছে, বাচ্চাক স্কুলত টিফিন দিব পাৰিব, বহুতেই ধুনীয়া হয় ৰেচিপি এইটো। মই জলকীয়া পাউডাৰ দিছোঁ, কাশ্মীৰী লাল মিৰ্চ। ইয়াত মই হালধি দিয়া নাই, আপোনালোকে যদি দিব খোজে দিব পাৰে। ইয়াতে হালধি তাক থিকনেছটো এনেকুৱা হ'ব লাগিব, এনেকুৱা। আৰু অকণমান চাট মচলা দি দিম, খাই বহুতে সোৱাদ লাগে। অলপ ব্লেক চল্ট, এতিয়া বনাওঁ আহক। বহুতেই হেল্ডি, বহুতেই টেষ্টি। এয়া মই লোহাৰ কেৰাহীখনে দিছোঁ, অলপ তলটো ডাঙৰ কাৰণে মোৰ। আৰু যিহেতু কৈছোঁ মই বাচ্চাকো খুৱাব পাৰে, সেইকাৰণে মই একেবাৰে হেল্ডিটোকে দেখুৱাই দিছোঁ। অকণমান আধা চামুচকৈ কম মিঠাতেল দিছোঁ, বা আপোনালোকে ইয়াতে ঘি দিব পাৰে, বা বাটাৰ দি বাটাৰো দিব পাৰে। অলপ তেলটো গৰম হৈছে, ইয়াত মই অলপ অলপ বহাই দিম। চিমটো কমাই দিব, চিমটো কমাই এতিয়া অলপ সময় এইটো ঢাকন দি থৈ দিব, উল্টাই নিদিব লগে লগে। এতিয়া মই উল্টাই দিম। লোহাৰ কেৰাহী আৰু নন ষ্টিক যদি কয় কোনখন ভাল, মইতো ক'ম লোহাৰ আইৰণ ইউজ কৰিব, বহুতেই ভাল, হেল্ডি। এয়া চাওক, মই তিন ড্ৰপমান তেল দিছিলোঁ, মিঠাতেল আৰু নিদিওঁ। আৰু এতিয়া আকৌ ঢাকি দিম, এনেকৈ ঢাকি অলপ সময় হ'ব দিব। এয়া চাওক, ইটো উল্টি কৰি দিওঁতে এয়া একো লাগি ধৰা নাই, একো নাই। আপোনালোকে নন ষ্টিকতো বনাই ল'ব পাৰে। মই আইৰণটোত বনাইছোঁ, মই আইৰণ কেৰাহীটোত। আমাৰ নন মানে আইৰণৰ টাৱা নাই, সেইকাৰণে মই ইয়াত বনাইছোঁ। কিয় বাচ্চাৰ কাৰণেও মই কৈছোঁ যে, সেইকাৰণে আইৰণতো বনাই দেখুৱাইছোঁ আপোনালোকে। এয়া চাওক, এইখিনিত মোৰ চাৰিখন হৈছে এনেকুৱা। এতিয়া কওক কোনে কোনে অটছ বেয়া পায়। এয়া চাওক, অটছ বেয়া পোৱাসকলে এনেকৈ খাব অটছ, কিন্তু খাব, বাচ্চাকো দিব। আপোনালোকৰ কিডছ এতিয়া স্কুলত যালে টিফিনত দিব পাৰিব, হয়তো দুটা টিফিন কাৰোবাৰ কাৰোবাৰ দিব লাগে, হয়নে? এটা টিফিন এনেকুৱা দি চাবচোন, পালক যাব, পনীৰ হ'ব, তাতে চব। আপোনালোকে আৰু কিবা ভেজিটেবলছ দিব খুজিলে ইয়াত দিব পাৰিব, আৰু বহুতেই সোৱাদ হয়। আৰু এইটো এটা চাটনি, এইটো চাটনি বাদাম, তিল আৰু বিলাহী দি বনাইছোঁ। এইটো চাটনি মোৰ দিয়া আছে মোৰ ৰেচিপিত, চাব পাৰে আপোনালোকে। বহুতেই হেল্ডি চাটনি হয় এইটো। চচ মই বেছি লোৱা নাই, টমেট' চচ বেছি লোৱা নাই, কিয় ইয়াত বহুত চুইট থাকে, বেছি চুইট মই নাখাওঁ, সেইকাৰণে বেছি লোৱা নাই। এয়া চাওক, হেল্ডি হৈ গ'ল নে? ঠিক আছে, বাই বাই। কেনেকুৱা পালে জনাব ৰেচিপিটো। যদি এনেকুৱা ৰেচিপিবিলাক ভাল লাগে মোৰ, তেতিয়াহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই বাই।